হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই চ্যানেল। আর আজি হয়েছে মোৰ নিকাহৰ দিন, আর এয়া ৰাতিপুৱাৰ সময়ৰ ভিডিও হয় এইটো। আর মোৰ নিকাহ শ্ৰীমণিটো ঘৰতে পতা হৈছিলে, আর এয়া ৰাতিপুৱাৰ সময়তে আমাৰ মানুহবোৰ আহি পালেহি। দৰা যিহেতু দূৰৰ হয় সেয়েহে ৰাতিপুৱা সোনকালে আহিব, বাৰু এতিয়ালৈকে আহি পোৱাহি নাই, কিন্তু আমাৰ মানুহখিনি আহি এয়া ৰেডি হৈছেহি। আর নিকাহৰ দিনৰ পেণ্ডেলৰ থিমটো মই মেৰুণ আৰু হোৱাইটত ৰাখিছিলোঁ, কেনেকুৱা লাগিছে জনাব। আর নিকাহৰ বেক ড্রপটো কেনেকুৱা লাগিছে সেইটোও জনাব। আর এই সময়খিনিত মই ভিতৰতে আছিলোঁ, বাৰু ৰেডি হৈ আছিলোঁ। আর বাকি আপোনালোকৰ লগত অলপ অলপকে নিকাহৰ ক্লিপবোৰ শ্বেয়াৰ কৰিম। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু মোক জনাব কেনেকুৱা পালে। আর এয়া হৈছে নিকাহনামা আর দুডাল পেইন। এই পেইনকেইটাত আমাৰ দুইজনৰে নাম লিখা আছে, আর মই এখন থাম প্লেটো বনাইছিলোঁ আর এখন নিকাহ মিৰৰ বনাইছিলোঁ। আর এয়া দৰা আহিছে, সেইটো কাৰণে আমাৰ মানুহবোৰ আগবাঢ়ি গৈছিলে আদৰি আনিবলৈ। আর এয়া দৰা আহি পালেহি। আর দৰা আহোঁতে আমাৰ ভাইটি আর কাজিনছবোৰে মিলি দৰাক দাং ধৰা নিয়ম এটা থাকে, সেইটো কৰি আছিলে। আর এয়া মোৰ মামায়ে দৰাক দাঙি লৈ গৈছে। ডিব্ৰুগড় জিলা নিৰ্বাচন এই ৰুলি বেগমৰ প্ৰথম পুত্ৰ ইস্তিয়াক আহমেদ ডিব্ৰুগড় জিলা নিৰ্বাচী, ডিব্ৰুগড় জিলা খলিয়ামাৰি নিৰ্বাচী, চাহাদুল হুছেইন ৰহমান তেখেতৰ একমাত্ৰ কইনা চেহনাজ হুছেইন, তেখেতৰ লগত নিকাহৰ সন্দৰ্ভত আমি আহিছোঁ। কথা হ'ল কি, আমাৰ দুয়োপক্ষ দৰাঘৰ মানুহ ইয়াতে উপস্থিত আছে, কইনাঘৰো আছে। আলোচনাৰ মাধ্যমেৰে, সহজে, আশীৰ্বাদে, দুৱাৰে নিকাহখন সম্পন্ন কৰি দিবৰ কাৰণে মই অনুৰোধ জনালোঁ। فقد قال الله تعالى أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم جلا دغوري مبارکمو نباتي কামাল উদ্দিন আহমেদ প্রথম পুত্র ইস্তিয়া আহমেদ বাগিনী কবিতা 350000 নীলা দহাজনক কৈছে, বাপেকৰ কথা ক'লে, দৰাৰ নাম ক'লে আৰু মোহৰ নাম কথা উল্লেখ কৰিছে। তাৰপৰা তোমাৰ ওচৰত এটা প্ৰস্তাৱ দিছিল নিকাহৰ বাবে 3,50,000 দেন মোহৰ নে কি মোহৰ, দেন মোহৰ নাই হিচাপে আৰু তোমাৰ ওচৰতে নিকাহৰ বাবে প্ৰস্তাৱ এটা পঠিয়াইছে। তুমি এই নিকাহ তোমাৰ ইজাব কবুল কৰিছানে? গাঁও জিলা জাজৰি মোলান কামৰা নিৰ্বাচী কামালুদ্দিন আহমেদৰ প্ৰথম পুত্ৰ ইস্তিয়াক আহমেদৰ লগত 3,50,000 দেন মোহৰ নাম নিকাহৰ বাবে প্ৰস্তাৱ এটা পঠিয়াইছে। তুমি এই প্ৰস্তাৱ তোমাৰ ইজাব কবুল কৰিছানে? তুমি সমৰ্থন দিছানে? শুনিছেনে নাই? কি শুনিছিলা? এষাৰ ক'ব লাগে, শুনিছেনে?
উকিল সাহেবে যেখানে কথা কৈছে আপনাদের আগত গোটেখিনি শুদ্ধ আর সত্য আমি নিষ্কানে শুনেছ। আপনি আপনি কক নিষ্কানে শুনেছ সাহাদুল হোসেন সাহাবর একমাত্র কন্যা শাহনাজ হোসেনে 3,50,000 আদায় মহারণা তুমি দিয়া প্রস্তাব অনুসারে তেখেতে কবুল করেছে। তুমি এই নিকাহ কবুল করেছ নি? ডিব্রুগড় নিবাসী শাহাদুল হোসেনের একমাত্র কন্যা শাহনাজ হোসেন 3,50,000 আদায় মহারণা তুমি দিয়া প্রস্তাব অনুসারে তেখেতে হিজাব কবুল করে পঠিয়েছে। তুমি এই নিকাহ কবুল করেছেন? আলহামদুলিল্লাহ, আমার নিকাহ কমপ্লিট হয়ে গেল। এতিয়া নিকাহর বাকি কামখিনি করে আসলে إنك أنت الوهاب. آمين. ربنا إنك جامع الناس ليوم لا ريب. আর এয়া নিকাহৰ পিছত যেতিয়া আমাৰ দৰাঘৰৰ পৰা অনা কাপোৰ জুৱেলাৰী সেইবোৰ পিন্ধায়, আৰু এয়া মই এতিয়া দৰাঘৰৰ পৰা দিয়া মোক মেইন ছেটযোৰ জুৱেলাৰী সেইবোৰ পিন্ধি আহিলোঁ। আৰু আহি অলপ আমি দুটাই ফটোশ্বুট কৰিলোঁ, অলপ অলপ ভিডিঅ' কৰিলোঁ সেয়াই। আৰু মই ফেচবুক আৰু ইনষ্টাগ্ৰামত নিউম শেহনাজ বুলি আছোঁ, আশা কৰোঁ আপোনালোকে চাব আৰু ফ'ল' কৰিব বুলি। তাত মই বিয়াৰ এইবোৰ ৰিলছ, ভিডিঅ', সৰু সৰু মিনি ব্লগ সেইবোৰ সব আপলোড কৰি আছোঁ, আপোনালোকে এবাৰ গৈ চাব। আর এয়া এতিয়া হৈছে বিদায়ের সময়। বহুত বেছি আপনাদের লগত ভিডিওবোৰ শেয়ার কৰিব পৰা নাই, যেহেতু মই নিজে ভিডিও কৰা নাই, মই লোকৰ পৰা কালেক্টহে কৰিছোঁ। সেইটো কাৰণে এইবোৰ কিছুমান মোমেন্টসে আপনাদের লগত মই শেয়ার কৰিব পাৰিছোঁ। আৰু এইটো সময়তো কবই নালাগে আৰু কেনেকুৱা লাগে সবেই বুজি পায়। আৰু শেষলৈকে ভিডিওটো চাই থাকক, শেষত কমেন্টত জনাব কেনেকুৱা লাগিলে।
কথা পিছন নরমাব নয়িবা না দিলে অলপ অলপ আগত কইলো পাইবো হ্যাঁ আমার আগত কইলো লব মিলাই লব এ পিছন মিলাই লবা